একদম নাচি আছে, মাছে নাচি আছে। নদীৰ একদম পিয়ৰ মাছ চাওক। ৰাতিপুৱা গৰম ভাতকেইটাৰ লগত এই মাছকেইটা খোৱা মজাই বেলেগ। এই সঁচাকৈ দেই, মই ভাতেই খোৱা নাই নহয়, ৰাতিপুৱা ভাতেই খোৱা নাই। এতিয়া গৈ মাছকেইটা ফ্ৰাই কৰিম আৰু মজাকৈ খাম আৰু নেকি। হাই হেল্ল' নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল পিংকুল বিশ্বনাথ। আজি মই আহি আছোঁ নদীলৈ আৰু নদীৰ পৰা কেইটামান ফ্ৰেছ মাছ নিবৰ কাৰণে আহি আছোঁ মই আৰু মোৰ লগত বন্ধু এজন আছে ৰাজু, এইফালে ৰাজু। তো আমি গৈ আছোঁ নদীৰ পাৰলৈ আৰু কি মাছ ল'ম, কিমান দিব, 50 টকা আনিছোঁ। তো 50 টকা কিমান মাছ দিব সকলো দেখুৱাম, তালৈ গৈ আছোঁ যিহেতু। তো চাই থাকিব ভিডিঅ'টো। নদীৰ কাষত চাওক, তো নদীৰ কাষত আহিলোঁ এটাৰ কাৰণেই, ইয়াতে মাছমৰীয়াই মাছ মাৰি আছে। ভাবিলোঁ নদীৰ মাছ কেইটামান খাবলৈ বৰ মন গৈ আছিলে, তো মাছ কেইটামান নিবৰ কাৰণে আহিলোঁ। আমি গৈ আছোঁ মাছ আনিবৰ কাৰণে। আপোনালোকক মাছ কি মাছ ল'ম, কিমান মাছ পাইছে, কি মাছ পাইছে চব দেখুৱাম আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে। তো ভিডিঅ'টো চাই থাকক। এয়া আমাৰ ৰাজুৱে নাও বাই আছে, বঠা মাৰি আছে। বঠাডাল ভাল লাগিছে। বঠাডাল কিহৰ? এয়া চেণ্ডেলৰ, চাই লওক। চেণ্ডেলেৰে পূৰা বঠা মাৰি আমি পাই গ'লোঁ ইতিমধ্যে। কি মাছ উঠিছে বাৰু কালাচোন? কি মাছ উঠিছে? লাচিম, নাৰ। তো মাছো আপোনালোকক দেখাম, ইয়াতে আছে। তেখেতে জাল মাৰিলেও ইয়াতে মাছখিনি পেলাই দিয়ে আৰু ইয়াতে মাছখিনি আছে। মই গোটেইখিনি দেখাম আপোনালোকক ভিডিঅ'টোৰ জৰিয়তে। চাই লওক, মাছ চাই আছোঁ, মাছ দেখাই আছোঁ আপোনালোকক। বৰ বেছি মাছো নাই আচলতে, তথাপিও যিখিনি আছে মই দেখুৱাই আছোঁ। চাওক, এয়া চাওক মাছ, এয়া চাওক মাছ। মাছ আৰু বিক্ৰী কৰিলা নেকি? সেয়া চাওক মাছ, দেখিলে মাছ একদম নদীৰ পিয়ৰ মাছ, চালানী নহয়। আৰু ইয়াতো আছে চাওক, এয়া চাওক, এয়া দেখিছে মাছ, চাওক মাছ দেখিছে, মাছ চাওক, মাছ একদম নাচি আছে, মাছে নাচি আছে একদম। অঁ, নদীৰ একদম পিয়ৰ মাছ চাওক, বঢ়িয়া। তো আপোনালোকক দেখুৱালোঁ। আৰু এইখন চৈ, ইয়াতে মানুহে ৰাতি, একচুৱেলি কিছুমান মানুহে ৰাতিপুৱা 3টামান বজাতো আহি যায় বা ৰাতি হয়তো থাকিবলগীয়া হয়। তো থাকিবৰ কাৰণে এইখন চৈ বনাই লৈছে। ইয়াতে কাপোৰো আছে চাওক, তেখেতসকলে ইয়াতে কাপোৰ, মই সোমাই আহিছোঁ, এইখন ইয়াত কাপোৰ আছে আৰু ইয়াত ৰাতি এনেকৈ শুব পাৰে। তো ৰেষ্ট টাইমটো ইয়াতে কটাবৰ কাৰণে এইখন চৈ চাওক। তো বহুতে হয়তো যিসকল মানে টাউনত আছে বা চহৰত আছে, এনেকুৱা নাও বা এনেকুৱা চৈ দেখা নাই। তো আজি মই দেখুৱাইছোঁ। তো মোৰ ভিডিঅ'টো যিসকলে চাইছে, তেখেতসকলে যদি ভিডিঅ'টো চাই ভাল পায়, তেনেহ'লে লাইক, শ্বেয়াৰ, কমেণ্ট কৰাৰ লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। জালৰ পৰা ইয়াত পেলাব, এয়া দেখিছে মাছ পৰিলে ইয়াতে। লাচিম মাছ ন? আৰু বন্ধু, এইখন জালৰ নাম কি? খৰা জাল। হা অ'কে, এই জালখনক খৰা জাল বুলি। আৰু বেলেগ ফালেও আছে, আগতো আপোনালোকে নিশ্চয়কৈ দেখা পাব। ৰখক, মই আপোনালোকক জুম কৰি দেখাই আছোঁ। তো আগত চাওক, এয়া চাওক, আগতো কেইবাখনো খৰা জাল, জটা জাল পাতি মাছ মাৰি আছে। তো আমাৰ ইয়াৰ পৰা যিহেতু ওচৰ হয়, গতিকে আৰু ইয়াক চিনিও পাওঁ, কালাচানক চিনিও পাওঁ। তো ইয়াৰ ওচৰতে আহিলোঁ মাছ কেইটামান নিবৰ কাৰণে। আৰু এইফালে আছে চাওক, সেইফালেও আছে খৰা জাল। কেইবা ঠাইতো এনেকৈ খৰা জাল পতা হৈ আছে। ইয়াতে মাছ মাৰি আমাৰ ওচৰতে যিখন মানে ডেইলি মাৰ্কেট আছে, তাতো যায় বিক্ৰী কৰিবৰ কাৰণে। ৰাতিপুৱা গৰম ভাতকেইটাৰ লগত এই মাছকেইটা খোৱা মজাই বেলেগ। এই সঁচাকৈ দেই, মই ভাতেই খোৱা নাই নহয়, ৰাতিপুৱা ভাতেই খোৱা নাই। এতিয়া গৈ মাছকেইটা ফ্ৰাই কৰিম আৰু মজাকৈ খাম আৰু নেকি। আৰু এইখন চাওক, নদীৰ মাজত এটা চাপৰি আছে। এই চাপৰিটোতে আমাৰ ওচৰৰ যিসকল মানুহ আছে, তেখেতসকলে ইয়াতে খেতি কৰে। মাটিমাহ খেতি কৰে, মটৰমাহ খেতি কৰে বা বিভিন্ন খেতি কৰে, বিলাহী আৰু অন্যান্য খেতি কৰে, জলকীয়া খেতি কৰে। তো এইবাৰ আপোনালোকক খেতিৰ সময়ত ইয়াতো আহিম, দেখাম আপোনালোকক ইয়াত কি খেতি কৰে। নদীৰ মাজত যিটো এটা বালিচৰ আছে, চাপৰি আছে, এই চাপৰিটোতে বহুতে খেতি কৰে। আৰু মাছ মৰাটো কিন্তু সহজ কথা নহয়। ইমান ৰ'দত বহুত কষ্ট কৰি মাছ মৰা হৈছে, তো যথেষ্ট কষ্ট কৰে।
লোকেল মাছ পিয়'ৰ মাছ এয়া দেখাই আছোঁ আপোনালোকক মাছে নাচি আছে তো এতিয়া গৈ আছোঁ মাছ লৈ ঘৰলৈ আৰু পূৰা তেলত সেইটা দি লৈ আৰু খাম আৰু ভাতৰ লগত মজা লাগিব ৰাতিপুৱা ভাত খোৱা নাই এয়া চাওক ৰাজু লৈছোঁ মাছকেইটা ঢুকি পাবি অ' এইটো চাওক এয়া ৰাজুৱে নাও মাৰি আছে দেখিছে নাও বাই আছে আৰু বঠা দুই পাত বৰ ধুনীয়া লাগিছে আপোনালোকে নিশ্চয়কৈ দেখা পাইছে এয়া দেখিছে চেণ্ডেলেৰে বঠা বনাই লাগিছে আৰু ধুনীয়াকৈ নাওখনো গৈ আছে চাওক তো প্ৰতিভা থাকিলে চেণ্ডেল নালাগে বেলেগ বস্তুৰো পাব পাৰিব বঠা নহ'লেও হ'ব তো তেখেতৰ ভাল প্ৰতিভা আছে চাওক জেগাত লগাই দিছে একদম আহি আছোঁ সেয়া পাৰ পালোহি আৰু মাছে ধৰফৰাই আছে দেই মাছে জঁপিয়াই আছে ইয়াত চাওক মাছ ইয়াতে লাচিম ভাঙন পুঠি বিভিন্ন মাছ আছে তো 50 টকাত ভালেই দিছে দেই মাছকেইটা ন কেলাচনে 50 টকাত ভাল মাছ দিছে চাওক এই তাৰ পৰা আনিব গৈছিলোঁ সেই ল'ৰাজনে সেইজন ল'ৰাই মাৰি আছে তাতে আৰু আমি তাৰ পৰাই মাছ আনিব গৈছিলোঁ এয়া মাছ আনিলোঁ এতিয়া ঘৰলৈ গৈ আছোঁ আৰু ঘৰলৈ গৈ কেৰাহীত দিম আৰু ধুনীয়াকৈ খাম আৰু নে কি ৰাজু আৰু এই কালাচানৰ কাৰণে এইফালে কালাচানৰ ভায়েক আৰু ইয়াৰ বন্ধুকেইজনে মিলি সেয়া লৈ আনিছে ঘৰৰ পৰা দি পঠাইছে মাকহঁতে তাৰ কাৰণে ভাত আৰু সি ইয়াতে খাব তো সেইকাৰণে ভাত আৰু কি দিছে ভাত মাছ এনেকৈ কৰি দি আছে নিবৰ কাৰণে তো চাওক টিফিনত ইয়াত দি পঠাইছে ইয়াতে এয়া খাদ্য দি পঠাইছে আৰু কালাচন আহি আছে নিবৰ কাৰণে কালাচন এয়া তোমাৰ কাৰণে খাদ্য আহি গ'ল দেই তো মাছ লৈ আহি আছোঁ মই আৰু এইখন হৈছে আমাৰ গাঁও আমাৰ ৰাস্তাটো বনাই আছে আৰু 1 মাহমান লাগিব মচৰ বুলি 1 মাহমানৰ পিছত এই ৰাস্তাটো সম্পূৰ্ণ হৈ যাব তেতিয়া ভাল লাগিব আৰু বহুত দিন আমি মাটিৰ ৰাস্তাত খোজকাঢ়িলোঁ আৰু এইবাৰ আমাৰ ৰাস্তাটো হৈ গৈছে ভাল লাগিছে তো মই ঘৰ আহি পাই গ'লোঁ আৰু এতিয়া মাছ কেইটামান ভাজিব দিম আৰু ভাত কেইটামান খাওঁ ভোকো লাগি আছে তো ঘৰ আহি ফাইনেলি পাই গৈছোঁ আৰু এতিয়া